আপোনালোকৰ বহুতে হুদি আছিলে কেনেকৈ এটা কণীবিহীন কেক স্পঞ্জি আৰু হুৱাত লগাকৈ বনাব পৰা যায় এটা ভিডিও দিবলৈ কৈ আছিলে ফাইনালি আজি ভিডিওটো আহি গ'ল কোনটো বস্তু কিমান পৰিমাণত দি আসলে ইমান ধুনিয়া স্পঞ্জি কেকটো তৈয়াৰ কৰিলো গুটেখিনি দেখাম তাকো কুকাৰত ডাইৰেক্ট গেছত পাতি লগতে এবাৰ দেউবাৰ সম্পূৰ্ণ দিনটো ৰাতিপুৱাৰ পৰা ৰাতিলৈকে সকলোবিলাক এক্টিভিটি আপোনালোকক দেখাম গতিকে প্ৰথম আৰম্ভ কৰো গুড মৰ্নিং এভৰিওৱান হেপি সানডে টু অল অফ ইউ আজি দেউবাৰ আৰু বৰ্ষমক ৰাতিপুৱাটো ব্ৰাছ দিছো আপোনালোকে লক্ষ্য কৰিছে চাগে চকুটো এফালে চকুটো অকমান ৰঙা ৰঙা পৰি আছে আই ফ্লুৱে পাই গল মানে এবাৰ স্কুলতো বহুতৰ হৈছে বোলে এতিয়া জাষ্ট দেখিছো মই ব্ৰাছ কৰোতে হৈছো ভাল লাগে গুড মৰ্নিং কবলে লওঁতে গুড মৰ্নিং বাকী যি হওক আপোনালোকে সুস্থ হৈ থাকক তুমি এনেকে চকু এনেকে এনেকে ফালি ফালি চাই নাথাকিবা গগলছ পিন্ধি থাকিব লাগিব এতিয়া আৰু কালি চিৰামটো বনালো চুলি একে ধুই আহিছো পুরা পিছল পিছলে লাগি আছে গোটেই চুলিখিনি চিৰামটোৰ পৰা কোনোবাই যদি চোৱা নাই ভিডিঅটো চাব বৰ ধুনীয়া চিৰাম এটা দিছো আৰু এতিয়া ব্ৰেকফাষ্ট টাইম বৰ্ষমৰ বেছিকৈ ভোক লাগিলে সেইকাৰণে এটা হেল্থ ড্ৰিংক আৰু ৰেড বাটাৰ দি থৈ আহিছো এতিয়া আমাৰ চবতকৈ ইজি ব্ৰেকফাষ্ট আমাৰ ঘৰখনৰ ইয়াতে আছে আটা পিঁয়াজ নৰসিংহ পাত আৰু এটা কণী দি দিছো মিঠাতেলত এনেকে দি দিম আৰু নিমখ দিছো মানে নিমখ পাহৰিলো একেবাৰে ইজি আৰু হেল্ডি ব্ৰেকফাষ্ট বুলি ক'ব লাগিব কোনে কোনে খাই ক'বচোন এনেকে বুৰ বুৰি পিঠা বুলি কয় কিন্তু তাতে যেনিবা কণী এটা দি দিছো মই এফালে চাহ পাতি দিছো ফাইনেলি ব্ৰেকফাষ্ট ৰেডি আমাৰ বৰ্ষমে আকৌ এয়া খাই আছে ব্ৰেকফাষ্ট কৰিছিলোহে এতিয়া আকৌ খাবলৈ হৈ গ'ল ভাত ধ্ৰুৱই অকণমান এডিটিঙত মোক হেল্প কৰি দিলে সেইটো সময়তে মই ভাতকেইটাও বনাই ল'লোঁ কণী দমৰ সৈতে ভাত এইকেইটা আকৌ গা ধুবলৈ গৈছে এডিটিং কৰোঁতে বেচেৰাটো গা ধুবলৈ দেৰি হৈ যায় এতিয়া আমি লৰালৈকে ভাতটো খাই মিউজিক স্কুল যাব লাগিব মিউজিক স্কুল মানে কি যাব লাগিবই আজি কাৰণ অহা সপ্তাহটো দুগুটেতো ক্ষতি হ'ব আমাৰ শিৱসাগৰ যাম নাজিৰা যাম গম পাইছেই নহয় অপেনিং পাইছেহি আমাৰ এই দুদিনমান পিছত আমি যামেই আৰু চাই চাওঁ চকুটো চাওঁ অকণমান আছে কেলে নাহিমনো কোৱা কথা নক'বা আকৌ শিৱসাগৰ যাম আমি মাহী ভাগৰ মাহীয়ে নতুন ঘৰ এটা লৈছে বুলি মাহী মামা ঘৰত নাথাকে পাম আমি তুমি মাহী ঘৰত থাকিব পাৰিবা না আজি আহিলো বৈষ্ণৱী মিউজিক স্কুল আৰু ইয়াতো এনেকা আমাৰ বেলেগ এটা ঘৰ দেখাই দিম দেই মানে মিউজিক স্কুলৰ পিছফালে এইটো এটা কোৱাটাৰ হয় খুৰীজনীৰ কোৱাটাৰ আৰু মই আজি চাহ দিছো পাৰ্টি দিছো গাড়ী কিনা মোবাইল কিনা চবৰে পাৰ্টি ইহঁতি বিচাৰিছে এয়া লিপি এফালে নিৰ্মালী বন্তি চব মানে আমাৰ মিউজিক স্কুলৰ পেৰেণ্টছ আমাৰ এখেতেও খাই লৈছে মিঠাই আৰু নিমকি মানে আজি মোৰ ফালৰ পৰা সদায় শনিবাৰ দেওবাৰ বোলো তেনেকে যাওঁ আজি দেখাই দিওঁ তেনেকে সৰু সৰু সুখবিলাক বুটলিবলৈ চেষ্টা কৰোঁ জীৱনটোত মিউজিক স্কুলৰ পৰা আহি এতিয়া এই এটা কামত আকৌ গৈ আছো ক'লে হাঁহি উঠিব আপোনালোকৰ পিছফালে আছে চাইকেলখন মানে আমাৰ বৈষ্ণৱৰ বোলে আজি উৎপাত লাগিছে চাইকেল চলাবৰ কাৰণে আৰু আমাৰ তাত যিহেতু বন আছে সেইকাৰণে মুকলি ঠাই আৰু পকা ৰাস্তা বিচাৰি বালিপাৰা ফিল্ডলৈ গুচি আহিলো এই গলিটোতে খোজকাঢ়ে আগৰ পৰা এতিয়া চাইকেল চলাই যেনিবা অৱশ্যে চাৰিটা চকাৰ পৰা দুটা চকাত চাইকেল চলাব পৰা কৰিব লাগিব বৈষ্ণৱক সেইকাৰণে অনাটো প্ৰয়োজন চিধা চিধা অলপমান শিকি লওঁ পোন পোনকে গৈ তাৰপিছত চকাকেইটা খুলি দিম এনেকে চলো এইবোৰে কাৰণ ল'ৰাৰ লগত ল'ৰা হৈছো সি আহো বুলি ক'লে গুচি আহিছো ইয়াতে ৰবা ৰবা আন্ধাৰ হৈ গ'ল
মানে যত এনে নরমালি টাইটল দেখি বেলা হে বসনে বৃহস্পতি কুকুর হনি দিও আজি মানে এনে সাইকেল চলাবলে আহিছে তো হয় গল সন্ধিয়া ঘরলে আহি এতিয়া খানা বনোৱাত লাগিম এতিয়া স্পঞ্জি কেক এটাও বনাম বলে ভাবিছো কালি যে দইখিনি দেখাইছিলু এনেকুৱা দই থাকি গৈছে হে দইখিনি কামত লগাব লাগিব ন সেখানে আজি এটা এগলেস কেক বনাম কিন্তু তার আগতে ভাতৰ জোগাৰটো কৰি লও বসন খুই যাব এফালে মাছ আনি থৈছো বইলকে বনাম বুলি ভাবিছো আজি বহুত দিন বইল মাছ খোৱা নাই বইল অবশ্যই মই একেবাৰে আজি সিম্পলকে বনাম আনকালে মাছ কিবি স্মোকি ফ্লেভাৰটা দিব কাৰণে জুইত পুৰি লও কিন্তু আজি আলু আদা নহৰু পিয়াজ গুটে হুপা একেলগে কাটি লৈছো তাৰপিছত ডাইৰেক্ট কেৰাহিত মানে বইল টাইপত বইলে কৰি দিম মানে লগত অবশ্যই বিলাহী আৰু জলকীয়া দুটাও দি দিম বিলাহী নিদিলে মই বাঁহগাজ দি এনেকে মানে মাছৰ বইল খাই খুব বেছি ভাল পাওঁ কিন্তু বাঁহগাজ দেখিছো নাই যোৱা বছৰে মায়ে দি পঠিওৱা শেষ হৈ থাকিলে এতিয়া এখন কেৰাহী পাতি দিম গেছত আৰু পানী দি দিম পানীখিনি অকণমান উতল অহাৰ লগে লগে এই চব্জিখিনি যিখিনি কাটি থৈছিলোঁ বিলাহী আলু পিঁয়াজ এই গোটেইখিনি দি দিম আৰু পৰিমাণ অনুসৰি নিমখ দি দিম আৰু উতল অহালে বাদ চাম আৰু অলপমান উতল অহাৰ পাছত আদা নহৰু পেষ্টখিনি আমি ইয়াতে ঢালি দিম তাৰ পাছত আমি মাছ তিনি পিচ দি দিম ঢেৰ মাছ নিদিওঁ কাইলৈ আকৌ খাব লাগিব সেইকাৰণে তিনি পিচ মাছ দি দিম অৱশ্যে বৈষ্ণৱে নাখায় আমাৰে হ'ব তিনি নম্বৰ পিচটো আৰু মাছ কেইপিচ দি লাহেকৈ লৰাই দিয়াৰ পাছত এটা ইম্পৰ্টেণ্ট বস্তু দিম সেইটো হৈছে নৰসিংহ পাত নৰসিংহ পাত অকণমান পিচি ইয়াতে দি দিলে তাৰ সোৱাদটোৱে বেলেগ বহুতে জানে হয়তো আমাৰ ফালে সেইটো পূৰা চলে নৰসিংহ পাতটো এনেকৈ মানে বইল মাছত দি দিলে বহুত বেছি ভাল লাগে আৰু ধনিয়া ছিজনত ধনিয়াও দি দিব পাৰে এতিয়া যিহেতু ধনিয়া নাই একেবাৰে কম জুইত উতল আহি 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 এইখিনি সিজি গ'ল আলু ভাগি গ'ল আৰু লাষ্টত আলু কেইডোখৰমান ভাঙি দিলেতো আৰু কথাই নাই অকণমান টেষ্ট কৰি চালোঁ ইমান বেছি ধুনীয়া লাগিছে বৈষ্ণৱৰ কাৰণে প্ৰথমতে এনেকৈ লৈ যাওঁ কিন্তু মাছ নাখায় যদিও অকণমান আৰু ফৰ্মেলিটি মেইনটেইন কৰি লৈ যাওঁ আৰু বৈষ্ণৱকো খুৱাই মেলি আমিও ভাত পানী খাই মেলি বনালো এটা এগলেছ কেক এগলেছ কেকটো আগে চাই লওক ফিনিশিংটো তাৰ পাছত মই ৰেচিপিটো কেনেকৈ বনালো দেখাম এইটো আমাৰ এগলেছ কেক টেষ্ট কৰি মই দেখাই দিছোঁ সিজিছেনে নাই সিজা এখন কটাৰী এয়া চাব পাৰে কি ধুনীয়াকৈ চফ্ট হৈ আহিছে কণী নিদিয়াকৈ কুকাৰত পাতি দিছিলো মই অকণমানো জ্বলা নাই আৰু এইখন পেপাৰখন যেতিয়া লাহেকে উঠাই দিম চাব পাৰে আপোনালোকে ফিনিচিং দেখিলে গম পাইছে হয়তো প্ৰথমে যেতিয়া মই এগলেছ কেক বনাইছিলোঁ ইমান বেছি পাৰফেক্ট নহৈছিলে কিন্তু সেইকাৰণে আপোনালোকৰ লগত কোনো ধৰণৰ ৰেচিপিও শ্বেয়াৰ কৰা নাই আজিলৈকে এগলেছ কেকৰ কণী দিলে মোৰ ভাল হয় কণী নিদিলে ইমান স্পঞ্জি নহয় কিন্তু এইটো কেক ইমান বেছি স্পঞ্জি হৈছিলে সকলোবিলাক মুনমিৰ কৃপাত বুলি ক'ব লাগিব মই ৱৰ্কশ্বপ এটা কৰিছিলোঁ কেকৰ তাতে পাৰফেক্ট মেজাৰমেণ্টটো শিকাইছিলে স্পঞ্জি কেক কণী নিদিয়াকৈ বিৰাট বেছি ভাল লাগিছে ভেনিলা ফ্লেভাৰ একদম বেষ্ট ভিতৰটো চাব পাৰে আপোনালোকে কিমান ধুনীয়াকৈ স্মুথ হৈ আহিছে দেখিলে গম পায় বহুত বেছি স্পঞ্জি হৈছে বুলি ইমান ধুনীয়া স্পঞ্জি কেকটো বনাবলৈ প্ৰথমতে আমাক লাগিব দৈ যদি দৈ নাথাকে গাখীৰত ভিনেগাৰ এক চামুচ দি দিলে ফাটি যাব গাখীৰটো তাৰ পাছত দৈ হিচাপে ব্যৱহাৰ কৰিব পাৰে মই যিহেতু ডাইৰেক্ট দৈ ব্যৱহাৰ কৰিছো আধা কাপতকৈ অকণ বেছি লৈছো এয়া হৈছে পাউডাৰ চুগাৰ মিক্সাৰত পিচি লৈছিলো গতিকে গুড়ি কৰি লোৱা চেনী আমি দিছো এক কাপতকৈ অকণমান কম মানে যদি গোটাকৈ লৈছিলো এক কাপ হৈছিলে কিন্তু এতিয়া অকণমান কম হৈছে আৰু গোটেইখিনি ভালকৈ মিক্স কৰি ল'ব লাগিব এই মিশ্ৰণটো কিন্তু ইম্পৰ্টেণ্ট ইয়াতে যদি চেনী গোটাকৈ ৰৈ যায় তেনেহ'লে কেকটো কিন্তু একেবাৰে ভাল নহ'ব 10 মিনিটমান দৈ আৰু চেনী মিক্স কৰাৰ পাছত এতিয়া আমি দিব লাগিব সম্পূৰ্ণ এক কাপ কৰি ময়দা মই একেটা কাপতে গোটেইখিনি হিচাপ কৰিছোঁ যাতে আপোনালোকৰো সুবিধা হয় আৰু অভিয়াছলি ময়দাটো চালনীত চালি ল'লে বেছি ভাল হয় গোটেই কেকটো আৰু এক চামুচ মই বেকিং পাউডাৰ দি দিছোঁ এক চুটকি বেকিং চ'দা দি দিছিলোঁ তাৰপাছত গোটেইখিনি চালনী এনেকৈ চালি দিম গোটেইখিনি চালি দিম আৰু ওপৰত ৰৈ যোৱাখিনি কষ্ট কৰি ঠেলঠেলি সোমোৱাই নিদি পিনে পেলাই দিম তাৰপাছত আমি এড কৰিব লাগিব আধা কাপ ৰিফাইন তেল দিছোঁ বাটাৰো গলাই ল'ব পাৰে একো প্ৰব্লেম নাই মই ৰিফাইন তেলে আধা কাপ কমপ্লিট দি দিছোঁ
আৰু এই গুটে মিশ্ৰণখিনি ধুনিয়াকৈ ফেটি থাকিম গুটেখিনি মিক্স যেতিয়ালৈকে হৈ নাযায় আৰু এই গুটে মিশ্ৰণখিনি এক পাউণ্ডৰ কেকৰ কাৰণে বেষ্ট হয় মানে এক পাউণ্ড মানে ক্ৰীম নিদিয়াকৈ যদি ক্ৰীম চিম দি ধুনীয়াকৈ বনোৱা হয় তেনেহ'লে সেইটোতো বেছি হৈ যাব বাৰু অকণমান ইয়াতে গোন্ধৰ কাৰণে দি দিম ভেনিলা এচেঞ্চ ছয় টোপালমান দি দিলে হৈ যাব অকণমান মোৰ বেছিয়ে হৈ গ'ল বাৰু আৰু মিশ্ৰণটো যদি অকণমান বেছি ডাঠ পায় তেনেহ'লে গাখীৰ অকণমানে ঢিলাকৈ দিব পাৰে এনেইতো ডাঠ নহয় মোৰ অকণমানো গাখীৰ দিব লগা হোৱা নাই আৰু ইমানটো কনচিষ্টেঞ্চি ৰাখিব যাতে মিশ্ৰণটো দাঙি দিলে মানে হেণ্ড ব্লেণ্ডাৰডালৰ পৰা সম্পূৰ্ণৰূপে আঁতৰি নাযায় মিশ্ৰণটো তাৰ পাছত এটা কুকাৰত অকণমান ৰিফাইণ্ড তেল দি দিছোঁ তাৰ ওপৰত এখন কাগজ এনেকৈ গোটেই চাৰিওফালে এনেকৈ হেৰি কৰি কাটি দিছোঁ ওপৰত আকৌ ৰিফাইণ্ড তেল অকণমানে মোহাৰি দি গোটেই মিশ্ৰণখিনি আমি ইয়াতে ঢালি দিম বহুতে হয়তো আচৰিত খাইছে কুকাৰটো ডাইৰেক্ট এনেকৈ মই দি দিয়াৰ পৰা কিন্তু মই এইটো প্ৰচেছতে বহুত আগৰ পৰা কেক বনাওঁ আৰু মানে একদম খুব বেছি ভাল হয় আপোনালোকে বনাই চাব পাৰে কিন্তু অকণমান সাৱধান হ'ব লাগে গেছটো জ্বলাই প্ৰথমতে আমি কুকাৰটো ডাইৰেক্ট 30 ছেকেণ্ডমানৰ কাৰণে পাতি দিম অকণমান গৰম হোৱাৰ পাছত এনেকৈ কমাই দিম আৰু তলত এখন টাৱা পাৰি ডাইৰেক্ট প্ৰথমতে 30 ছেকেণ্ডমানহে ৰাখিম কুকাৰটো তাৰ পাছত টাৱাৰ ওপৰতহে বস্তুটো সিজিবলৈ দিম আৰু এয়া 45 মিনিটমানৰ পাছত এইটো অৱস্থা মই আপোনালোকক দেখাই দিওঁ চামুচেৰে এনেকৈ ভিতৰলৈ সুমুৱাই দিছোঁ আৰু উঠি আহোঁতে অকণমানো লাগি অহা নাই দেখিছেনে পাৰফেক্ট হৈ গৈছে আৰু কাটাটোতো আপোনালোকে দেখিলে ইমান বেছি স্পঞ্জি হৈছে মই ক'বলৈ ভাষা নাই মানে আৰু আপোনালোকে কোনে কোনে মোৰ এই মেজাৰমেণ্টটোত বনাই পাইছে কমেণ্ট কৰিবচোন প্ৰশ্ন ভাল হৈছেনে সঁচাকৈ ভাল হৈছেনে বহুত ভাল হৈছে আচলতে যে এটা কথা ক'বই লাগিব এগলেছ কেক আগতেও ট্ৰাই কৰিছোঁ মই কিন্তু মানে ইমান বেছি পাৰফেক্ট নহয় আজি যেনেকুৱা পাৰফেক্ট হৈছে আজি যিখিনি মেজাৰমেণ্টত কৰিছোঁ একচুৱেলি পাৰফেক্ট হ'বলৈকে আছিলে গোটেইখিনি ক্ৰেডিট দিব লাগিব মুন্নি ঘৰফলীয়া আমাৰ মানে কেকৰ টিচাৰ তেখেতৰ ওচৰত যেতিয়াৰ পৰা মই শিকিছোঁ ট্ৰেইনিং কৰিছোঁ তেতিয়াৰ পৰা মানে একদম মানে বেষ্ট হৈছে দেই প্ৰতিটো কেকে মানে যদি চাই আছা মুন্নি থেংক ইউ চ' মাচ মানে প্ৰতিটো কেকে বহুত বেছি ধুনীয়া নাজিৰাত হয় তেখেতে ট্ৰেইনিং দিয়ে আৰু এদিনীয়া আমি কৰ্মশালা কৰিছিলোঁ এইটো এগলেছ কেকৰ যিখিনি আপোনালোকে মেজাৰমেণ্ট এতিয়া পালে এই গোটেইখিনি আচলতে মুন্মিৰ মেজাৰমেণ্ট বুলি ক'ব লাগিব আৰু সেইকাৰণে বহুত বেছি টেষ্টি হৈছে কেকটো দেখাত ধুনীয়া হোৱাৰ উপৰিও চ' বহুত দিন কেক চেক বনোৱা নাছিলোঁ আজি বনাই দিলোঁ কেক আৰু এইটো সময়তে মই ভিডিঅ'টো সামৰি দিওঁ আজি কেকৰ ৰেচিপিটো কেনেকুৱা পালে কমেণ্ট কৰিব সঁচা কথা কৈছোঁ আপোনালোকে যেনেকৈ আগতে বনালোঁ মোৰ মেজাৰমেণ্টটোত মোৰ নিচিনাকৈ এগলেছ কেক বনাই চাবচোন যদি বনোৱা নাই একদম বহুত বেছি টেষ্টি হয় একো মানে সোৱাদৰ কমি নাপায় মানে বিৰাট বেছি ভাল হৈছে আৰু থেংক ইউ চ' মাচ মুন্মি আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ' সৈতে আহি থাকিম আৰু কি কি টপিকৰ ওপৰত আপোনালোকক মোৰ পৰা ভিডিঅ' লাগে কমেণ্ট কৰিব তলত মই তেতিয়া মানে বাছনি কৰিবলৈ ভাল হয় ন কিটো কণ্টেণ্ট দিম আপোনালোকক কিবা প্ৰয়োজন হৈ আছে প্লিজ বাই বাই